আজি এটা মাছ কাটা নিবলে শিকিম ভয়ও লাগে নহয় ডরকে আগে জিত হে খাইছিলে খাইছিলে অকমান দাং খাইছিলে বে ও দেকা লড়া তুমি কি কৰিছা এবুৰ কবই লাগিব চাইকেল তোমাক চলাবলৈহে দিছে পক দাঙিবলৈ মূৰ দাঙিবলৈ নাই দিয়া নহয় কিবা বেছিকে দাঙিছো অকমান ট্ৰাই কৰি চাইছিলো হে ময়ো প্ৰথম কলহ মাল অকমান ট্ৰাই কৰিহে চাইছিলো কিন্তু পাছত এনেকুৱা মালোৱা হলো এতিয়া ঐ তোক দিমগে ৰ তোক নতুন চাইকেলখনত মই হেয়া কৰিবলৈ দিছো হে তোক এবু কৰিবলৈ মই চাইকেল কিনি দিছিলো বন্ধনৰ পৰা ধাৰ লৈ পাপা নাই মৰা বুলি বেছিকে এনে অকমান চাইছিলো হে ঐ ভৰা বুলি কৈছো নহয় চাইকেল ভৰা একদম ভিতৰলৈ আ ভিতৰ সোমাহি ঐ এহেঁতক চাইকেল দিওঁতে এয়া গতি এহেঁতক কেনেবাকে বাইক দিবলৈ হলে হে পকডঙা বাইকখন এক নকবা এনেও কিনিম মই ডাঙৰ হলে তেনেকুৱা বাইক ঐ নিজে কিনিলে কিনিবা বাৰু কিন্তু মাক বাপেকে পুতেকক সেইখন দিয়াতকে পুতেকক নি নদী কিনাৰত পেলাই থৈ অহাগে ভাল কথা একেটাই আইঅ খেল ফেলিয়া গু এইটো কিহৰ কানেকশ্যন আকৌ ঐ এইটো বৰ গেহেৰা কানেকশ্যন তই গম নেপাও চাইকেল উলিয়াই কি কৈছিলা ভেবেল কবলৈ যোৱা নে কিনো নকৰিবি ঐ এইটো হয় বাৰু ভেবেল এখন নতুন চাইকেল নহয় গোটেই স্পকে চিস্পকে ভাগিব ঠেকেচি থাকিলে তোমাৰ পুৰণাখন আছে নাই আছে পুৰণাখন ভৰাই থৈছো নহয় মেষ্টি দেৰি নকৰিবা তেতিয়াহ'লে যোৱা একদম মিহি মিহিকে উলিয়াই আনা অঁ পুৰণাখন নে কি কৰ কৰি থাক ক'ত আছে বাৰু ষ্ট'ৰুমত আছে নি আৰু ক'ত থাকিব তাতে আছে যা অ উলিয়াই লৈ এনেকে যোৱা বাহিৰলৈ ঐ ভালকে মৰাবি ঐ সৰু ল'ৰা ছোৱালী বৰ থুনুকা হাত ভৰি পটককে ভাগিব ভাগিলে ইহে প্লাষ্টাৰ কৰি দিব একচাৰ্ট পাঁচাৰ্ট তেচাৰ্ট চৌচাৰ্ট পেচাৰ্ট চেচাৰ্ট চাৰ্টাৰ্ট উনিচাৰ্ট চাৰ্ট আইঅ' বটুৱা পক ফাল খাই গলো যিখন কাউণ্টিং কৰিলা অ' তুমি ক'ৰ পৰা শিকিলা এখন দায়িত্বটো ফলো কৰোঁগে এক্সাৰচাইজ কৰিলে ডায়েট লাগিব নহয় সেই প্ৰটিন শ্বেক খাবলৈ কৈছে প্ৰটিন শ্বেক নাই হাঁহৰ ঘিলা দুটা আনি থৈছো এটাকে মাৰি দিওঁগে বৈ ফ্ৰাই কৰি মানুহ মৰিবি দে মই কলো একো নহয় অ পাপা মূলচদা থাকিব নহয় মূলচদাই শিকাই দিব ভেদভাৱ নাৰাখিবি আকৌ ভেবেলক নিজৰ বুলি ভালকে নিশিকাবি দুইটাকে সমানে শিকাবি
আইও মই যে তেনকা নহয় দে সবকে সমান দৃষ্টি আছাও ভগবান এসালো মই বটো সমান দৃষ্টি আছাবি তো তা কাহি বলে কব আমি হৈ দেখতে আছো কই কেনে কা কেনে কাকো একদম চালিয়া নে হে নকবা আৰু একদম মই না তুমি জুই ওই ভেদালটা দে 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 পাক চলাই চাও উঠি চাও ওই জধা মূর্খ তো এনেকে চলাই বুলি ভাবিছ নি এখন হে ডাইক যে উঠি বুলি আহিছ ঠাইত নাপাও এনেকে নচলাই যদি কেনেকে চলাই নো শিকাই দে আকৌ তই নোৱাৰ এনেকুৱা গিয়ে লগা চাইকেল চলাব তই আমাৰ সেই বুঢ়াখনহে পাৰিবি তই এইবোৰ নাজানো নহয় চলাব তই মোক দে এপাক অ তই পাৰিবি আহ তই অলপ টেঙৰ নহয় সেইটো এইটো বহমৰ গঞা এইটো এইটো ফাপৰে ধৰাটো অকণমান বেছি কওঁ আৰু তহঁতি এখন কাঁইটি কোনে আনিলে অ তই এখন মই আনিলো মই মিষ্টাৰ ভেদাই লতা কত আনিম আনিম কৈ আছিলি যে আনিলি মানে কালাৰটো ভাল লাগিছে বাৰু দেই থেংকছ তই নিউ চাইকেলৰ স্থান শিকা যদি আহি যোৱা মই ভেবে লগে ট্ৰেইনিং দিয়া বোলে নিউ লগতে সেই বাকী হেৰিটো লংকেশ্বৰ আহি আছে অ ৱাও ঝকাছ বৈ যাওঁ ঐ ঐ নতুন চাইকেলখনত নেমাওঁ নেকি আৰে ভাই এদিনটো পুৰণা হবই বৈ না বে ঐ বৈ তেতিয়াহ'লে ঐ মই কিহত যাম কি কিহত যাম খোজকাঢ়িয়া গোলাব থৰি গন্ধ ফেলা দো এইকেইটা যে বৰ পেট কোলা পায় দিনে ৰাতে মই সিহঁতৰ লগতে থাকো সিহঁতে আকৌ মোক পাত্তাই নিদিয়ে মোৰ দৰকাৰ সময়ত আকৌ বেলেগ তেল মাৰে অ' ভেবেলে দেখোঁতে শিকাওঁ বুজিছা নাই মুকলি জেগা অ'কে আপুনি য'তে শিকাই ত'তে শিকিম অ' ভেবেল তুমি ইমান কিউট নহবা দেই তোমাক খাই পেলাম আকৌ পাব্লিক জেগাত নহয় এনেকুৱা জেগাত কৰিবা য'ত মানুহ নাই বা জীৱ জন্তু অলপ কম হয় যদি তুমি পাব্লিক জেগাত কৰা পাব্লিকে ধুলাই দিব টাউনত কৰিলে পুলিচে গৰপিটন দিব মানুহ থকা জেগাত কৰিলে বেলেগে আঘাত পাব পাৰে সেইকাৰণে এনেকুৱা জেগাডোখৰ বিচাৰি ল'বা য'ত মানুহ একদম নাই বা কম বাকী তোমাৰ গোটেই এইবোৰ মূৰে চুৰে হেলমেট এইবোৰ চব পিন্ধি ল'ব লাগে বাৰু দুখ চুখ নোপোৱাকে কিন্তু তোমাৰ এতিয়া এইবোৰ নাই হোৱা বাৰু মই একদম এই ল' লেভেলৰ পৰাই শিকাম তোমাক সিহঁতিকেইটা আহি থাকিব বাদ দিয়া তোমাক শিকাই লওঁ ফাৰ্ষ্ট তোমাক মই শিকাম আজি হুইলি জোৰটো দি আগফালে হেণ্ডেলডাল দাঙিবা তাৰ পৰা পেণ্ডেল মাৰিবলৈ লাগি যোৱা আৰু কুৱেক কুৱেক আগ চকা নহলেও হয় একদম গৈ থাকা ফসা ফস ঘূৰাই আনিছো ৰবা এইকেইজনে বেয়া দি আছে বে ঐ চা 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 নাম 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 মৌ দিওঁ মৌ দিওঁ ঐ ময়ে মাৰিম ৰ না ঐ নালাগে আঁতৰত নোৱাৰ মাৰিব ভাঙি বিচাৰ মই মাৰিম ল চালা সেহেঁতি মোৰখন কম বুলি ভাবিছে নি বে মোৰখনো পাওঁ এনেকে মাৰিব ইমান দাঙি নিদিয়ে নহয় ডঙাটো চবে পাৰে কণ্ট্ৰল কৰাটোহে লাগে তুমি আধা দাঙি এনেকে বেছিকে পিছলৈ গলে ব্ৰেকডাল লগাই দিব লাগিব তেতিয়াহে আকৌ আগলৈ যাবা বেলেঞ্চ কৰিব লাগিব মোৰো এইটোহে ভয় লাগে বেছিকে পিছলৈ গুচি যাওঁ বুলি ডঙাটো দাঙিব পাৰো খালি একদম পকৰ ফালে উল্টিখাই পৰি যাম ইয়াৰ নিচিনাকে সেইটোৱেতো মই তোমাক ট্ৰেইনিং দিয়াবলৈ আহিছো ন এতিয়া শিকাম নহয় ব'লা ভয় লাগিছে তাক কৰা দেখি ইয়াৰ সঁচাকে পিঠটো ভেকুলী পিটনি ঠিক নাই দেই তাই ইমান ভয় অ' কথাই প্ৰতি তোমাক হাতী পিঠা লগাই দিম ৰবা একদম পূৰা ডাঙৰ হাতী পিঠটো তাৰ মানটো সমানেই হ'ব তাৰ সমান ঐ মনে মনে থাক নিজে পৰিলি নহয় পৰিলেহে উঠিবলৈ শিকিবি যদি নপৰয়ে উঠিবলৈ কেনেকে শিকিবি হব হব তুমি ষ্টাৰ্ট দিয়া প্ৰথম পেণ্ডেলৰ জোৰ দি আগফালে হেণ্ডেলডাল দাঙি দিবা বেছিকে পিছলৈ যোৱা দেখিলে অলপ কণ্ট্ৰল কৰিবা আকৌ দেই বেগ চেগ মাৰি পেণ্ডেল মাৰি এতিয়া সঁচাকে হাগিবলৈ জোৰ নাই ঠিক নাই দেই পকৰত
তুমি সাইকেলখন ভাঙি খাব পোৱা নাই নে তোমাৰ ভীম শক্তি খাব লাগিব মই বাপৰক ইনে নকও নহয় বুলি চুলাই গ্লাছ খুৱাই দিওঁ এটা ভীম শক্তি খাব লাগিব ইয়াক তই ইমান জু লাগিছে ডাঙোতে আলু দি খাই পৰি পৰি গৈছে এঠাইৰ ওপৰত থবকে পোৱা নাই আমিও যাওঁ এবাৰ মোক দে তই নতুন চাইকেলখন খাব বিচাৰিছ নি মই এবাৰ পেলালোৱে বাপেৰে মোক বেয়া পিটন দিব এখন বেয়া কৰিবলৈ হলে ময়ো মোৰ বুঢ়াখন লৈ আহেনে ভাল চিলে পুৰা মাৰিব পাৰিলোহেঁতেন বেকা বেকিকে মই বুটু আহিছনে হাহা আজি কিন্তু এনেকুৱা স্থান মাৰিছে আমিতো বাপৰ চাবি একদম আগন্য হেৰিটো উলিয়াই দিম মই কেনেকৈ ডেকাতে মাৰিছিলো অ' পাপা তুমি মাৰিছিলা নি আগতে স্থান আগতে আগতে মোৰ স্থান মাৰি পকসিয়নি ভাগি গৈছিলে মোক মানে পকসিয়নিত প্লাষ্টাৰ আছে নহয় চাৰিটা চাবি নি আইঅ' পাপা চিলাইহে দুটা তিনিটাকে পৰে প্লাষ্টাৰ নপৰে নহয় মই তাকে তাকে চিলাই চিলাই ক'বলৈ পাহৰি গৈছিলো আকৌ পকসিয়নিত মোৰ চাৰিটা চিলাই পাৰিছেগে আৰু দেই চঞ্চনা চলে পৱন হৈ তেজ খেবেল কত আহিছ চা চা তই মৰিবি মৰিবি আগফালে মোক দেখিল নাই তই তই একে ভুকুৱে মৰিবি তোক কোনে কৈছিলে আগ চকা দাঙি তোক ৰ এতিয়া পুলিচত কেছ দি দিম ৰ তই স্থান মাৰিবলৈ আহিছ হে তোক পুলিচে ন পক ফালি দিব ৰ এতিয়া বেট মাৰি দিগদাৰ হব একেবাৰতে এইটো সিটো সমান টান নহয় খুবজত গলা আগবেগডাল মাৰি দিলা ডিছবেগ হলে আৰু ভাল পকেটত ফচকে দাং খাই যাব খালি এৰি দিব লাগিব আকৌ দেই নহলে আগফালে উল্টা খাই পৰিবা এইটো চোলাৰ লগত কেঁচা বাদাম খোৱা লিখা একদম ভচমূৰীয়া চবে একেচোতে মাৰিম মই পাপা লাহে লাহে আইঅ এবাৰ এজন আহিছে মোক মুখতিয়াই নিব আঁতৰি দিয়াহে কথা মিনি স্কাৰ্ট বাদ দে লেংটি মাৰিবলৈ বাদ দে
আইও গন্ড পক্ষী গান জিটু এইয়া দেখিছানে কি হলগে ম কইছিলু না খুব জোর বেগ নামাই বলে কত পই লাগে ঠিক নাই ও পাপা